সবজি খবর গ্রহণ করবে। তার আগে আগে মই অনুরোধ জানাব বিচাৰিছো আমার প্রধানমন্ত্রী শিক্ষক তেখেতক এখন আহিছে বুলি প্ৰমাণ দিছোঁ আৰু। গুড মর্নিং, গুড মর্নিং। এই ধরা মানে বাইক আঁতাই দিম ভিডিও আছে বোনমে গুড মর্নিং, গুড মর্নিং। উপস্থিত আজি আমার এই গুরুত্ব অনুষ্ঠানটি উপস্থিত হওয়া সন্মানীয় বহি মহিলাকে, সন্মানীয় বিভিন্ন গাঁৱৰ পৰা অহা অভিভাৱক অভিভাৱিকাসকল, সন্মানীয় বিভিন্ন বিদ্যালয়ৰ পৰা অহা নিৰীক্ষকসকল, সন্মানীয় আমাৰ এই বিদ্যালয়ৰ প্ৰধান শিক্ষক মহোদয় তথা মৰমৰ ছাত্ৰ ছাত্ৰীসকল, জয় জয়তে আপোনালোক সকলোলৈকে মই আমাৰ ধাৰিকাটি মিচিং মধ্য ইংৰাজী বিদ্যালয়ৰ তৰফৰ পৰা নববর্ষ আর লগতে আগন্তুক ভোগালী উৎসব। এয়া মিচিং জনগোষ্ঠীয় বস্ত্ৰ, মিমি গালুক আৰু ৰিবি গাছেঙৰে তেওঁ সন্মান জনাব আমাৰ এই সম্পূৰ্ণ ছাত্ৰ ছাত্ৰীৰ অৱহেলা। ইয়াৰ পাছতে আৰু কেইগৰাকীমান ছাত্ৰ ছাত্ৰী আহি মোক নাম দিলে, তেওঁলোকেও
আজি আপনার আদরণি জানাবল বিচারিছে সে তেওঁলোকৰ নামবোৰ মই ঘোষণা কৰিছোঁ। তেওঁলোকেও আহি ছাৰক সন্মানটি জনায়। ক্লাছ ছেভেনৰ ছাত্ৰ শ্ৰী মোহন নাথে, ক্লাছ এইটৰ ছাত্ৰ শ্ৰী অনুজ পাহাদি, ক্লাছ এইটৰ ছাত্ৰী শ্ৰী জুপিতৰা পাৰ আৰু ক্লাছ ফ'ৰৰ ছাত্ৰী শ্ৰীমতী লিতাঞ্জলি পগাক আৰু অমৰ মিলি। ক্লাছ এইটৰ অমৰ তুমিও যোৱা। ইয়াৰ পিছতে আমি আপোনালোকৰ মাজত চিনাকি আৰু সম্বৰ্ধনা জনাবলৈ বিচাৰিছোঁ বিভিন্ন বিদ্যালয়ৰ পৰা অহা বহিমূল্যসকলক। তেখেতসকলৰ নামসমূহো মই ঘোষণা কৰি দিছোঁ। তেখেতসকল হ'ল সন্মানীয় শ্ৰী কৃপাল দাস, সন্মানীয় শ্ৰী দীপক প্ৰধানদেৱ, সন্মানীয় শ্ৰীমতী বাইদেউ মনুমতী মহন্ত বাইদেউ, সন্মানীয় শ্ৰীমতী মনীষা শইকীয়া বৰুৱা বাইদেউ, আপোনালোকো আগলৈ আহক, আৰু লগতে সন্মানীয় শ্ৰীমতী সৰিতা ৰায় বাইদেউ, এওঁলোক বুঢ়াগাঁও মধ্য ইংৰাজী বিদ্যালয়ৰ পৰা আৰু সৰিতা বাইদেউ লখৰা দফলা মধ্য ইংৰাজী বিদ্যালয়ৰ পৰা আহি ইতিমধ্যে আমাৰ মাজত উপস্থিত হৈছেহি। আৰু দুগৰাকী আহি পোৱা কথা আছিল, এতিয়ালৈকে পোৱা নাইহি বাৰু। কি কয়? অঁ বন্দনা আহক, তেখেতো বুঢ়াগাঁও মধ্য ইংৰাজী বিদ্যালয়ৰ পৰা আহি পাইছেহি। আপোনালোক আগলৈ আহক, আপোনালোককো ছাত্ৰ ছাত্ৰীৰ তৰফৰ পৰা এটি গামোচাৰ এখুতি আদৰণি জনাব ছাৰ। এটি গামোচা আৰু এটি কলমৰ এখুতি আমাৰ শিক্ষকসকলৰ অতি নিত্য প্ৰয়োজনীয়। আছে ইহঁতে গোটেইখিনি আহিব। তোমালোকৰ কালি যোন যোন আছিলে তোমালোক আহি যোৱা আৰু বাইদেউ ছাৰসকলক সন্মান জনোৱা। আমি বৰ দেৰি নকৰোঁ। আজি আমাৰ পুৱা মানুহ যথেষ্ট কুঁৱলি থকাৰ কাৰণে আমাৰ অনুষ্ঠানটি কিছু পলম হৈছে, যদিও আশা কৰোঁ আমি সময়মতে সমাপ্ত কৰিব পাৰিম। যিহেতু আমাৰ নিৰীক্ষক বাইদেউসকল সকলো আহি ছাৰ বাইদেউসকল আহি উপস্থিত হ'লে, তেওঁলোকৰ আন্তৰিক সহায় আৰু সহযোগিতাকে আজি আমি আমাৰ অনুষ্ঠানটি সকলোৰে পাৰ কৰিম বুলি আশা কৰিছোঁ। কোনোবা এগৰাকীয়েসকল ঘাইকাটি গাঁৱৰ পৰা অহা আমাৰ অভিভাৱকসকল, এছ এম চি তৰবীয়াসকল, মাতৃগোটৰ সদস্যসকল আৰু মোৰ অতিকৈ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি ইয়াত এইখন স্কুলৰ বহিমূল্যায়ন হিচাপে আহিবলৈ পাই মই নিজকে অতি ধন্য মানিছোঁ, যথেষ্ট আনন্দিত হৈছোঁ। এই গাঁওখন আচলতে বহুত দিনৰ পৰাই মোৰ চিনাকি আৰু আপোন। চাৰিদুৱাৰ কৃষি চক্ৰত মই 2011 চনৰ পৰা প্ৰায় 2020 চনলৈকে কৃষি উন্নয়ন বিষয়া হিচাপে কাম কৰিছিলোঁ। তো এই অঞ্চলত মই বহুবাৰ আহিছোঁ, বহুতো কৃষকৰ লগত চিনাকি। আজি ইয়াত সুনীল মেলি আহিছে, কিৰণ মেলি আহিছে, খুব ভাল লাগিছে তেওঁলোকক লগ পাই। বহুতৰ ঘৰত গৈ হয়তো চাহ পানীও খাইছোঁ, বহুতে চিনি পাব। খুব ভাল লাগিছে মোৰ ইয়াত আহিব পাই আৰু ইয়াৰ ল'ৰা ছোৱালীবিলাকক পাই, আজি আপোনালোকৰ মাজত পাই গোটেই দিনটো থাকিব পাম এই ভাবিয়ে বহুত ভাল লাগিছে। আশা কৰোঁ আমি খুব সুকলমে দিনটো পাৰ কৰিম। আৰু এতিয়া আপোনালোকৰ যি পাৰফৰ্মেঞ্চ সেয়া চাম, তাৰপিছত বাৰু মই দুআষাৰ ক'ম। এতিয়া প্ৰেয়াৰটো আৰম্ভ হয়। ধন্যবাদ। সন্মানীয় বহিমূল্যায়ক ডক্টৰ ধীৰেণ শৰ্মাদেৱলৈ অশেষ ধন্যবাদ থাকিল। তেখেতৰ পৰিচয় পৰ্বটো বৰ সুন্দৰকৈ আগবঢ়ালে, যিহেতু তেখেত ইয়াৰ চিনাকি মানুহ প্ৰায়বিলাকৰ। এতিয়া আমি বৰ বিশেষ দেৰি নকৰোঁ, এতিয়া আমাৰ ছাত্ৰ ছাত্ৰীৰ দ্বাৰা পাত্ৰসভা প্ৰদৰ্শন কৰা হ'ব। পাত্ৰসভা আৰম্ভ কৰিবলৈ মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনালোঁ।
Pledge Sabdan, Pledge Bislam, Pledge Sabdan. Logu Biang. One, two, three, four, five, four, three, two, one, go. Ready. One, two, three, four, five, six. One, two, three, four, five, six. One, two, three, four, five, six. Ready. One, two, one, two, one, two. Subsequently, এক মিনিট নয় পাল্ট না কষ্ট ভূঁয়া কেউ হব পাল্টনা আরম্ভ গরিম মুরজিয়ানা
ইন্দ্রধনু গরিন হাত রঙেরে মিনা করাই মরমেরে তোরিন ইন্দ্রধনু গরিন মোর জীবন আকাশতে ইন্দ্রধনু গরিন কিনকিনিয় সকলুরে সুমনিয়া হর ভাব কনে রে কিনকিনিয় সকলুরে সুমনিয়া হর ভাব কনে রে প্রণয় সুরু প্রণয় সুরু যে দেবতারে জিলিকনি সানিন মোর জীবনের আকাশতে ইন্দ্রধনু